Mat, urut mat. এইটো আচলতে যোৱাকালি এটা ভিডিঅ' ভাইৰেল হৈছিলে। অনুজ পাল বুলি এজন ল'ৰা, আমাৰ এম্পলৰ ল'ৰা, তেওঁ এটা বিশেষ কমিউনিটিৰ ওপৰত কিবা এটা কমেণ্ট পাছ কৰি অলপ উগ্ৰতাৰে কিবা কথা ক'লে, সেইটোৱে অলপ ইনষ্টাগ্ৰামত দি ফেচবুকত দি ভাইৰেল হ'ল। তো সেই কথাটো আমালৈ আহিছে, আমালৈ অহা তদন্তটো আৰম্ভ হৈছিলেই, কিন্তু সেই কথাটোৰে এটা সুবিধা লৈ গইনা লৈ আজি মানে দুপৰীয়া ভাগত ইয়াৰে আৰু ওচৰ পাঁজৰ কিছু আৱাসিক মানুহ আহি ইয়াত এটা মানে অকৱাৰ্ড পৰিস্থিতি এটা থানাৰ সন্মুখত মানে আৰম্ভ কৰিলে। সেইটো কাৰণে একচুৱেলি আমি জবাব দি দিওঁ, আমি ভিতৰে ভিতৰে কৰি আছোঁ, কাম অচি লাগি আছে, আমি লোকেশ্যন উলিয়াইছোঁ তাক আনিবৰ কাৰণে। তো তেওঁলোকে মানুহখিনিয়ে আমাৰ লগত পূৰা ইণ্টাৰেক্ট কৰা নাই, নিজে কিবা এটা ভাবি লৈ এটা অশুভ পৰিস্থিতি এটা যিটো আমি বিচৰা নাছিলোঁ। তেওঁলোকে কিবা পাথৰ চাথৰ মাৰিলে, গাড়ীও পৰিশোধন হৈছে, আমাৰ মানুহো ইঞ্জুৰ হৈছে, উপায় নাপায় সম্পত্তি ৰক্ষা কৰিবলৈ, পানী ৰক্ষা কৰিবলৈ আমি প্ৰথমে লাঠিচালনৰ পিছত আকৌ গুলী চলাবলৈ কেইজন কৰিছিলে। তো কাৰো ইঞ্জুৰি হোৱা নাই তেওঁলোকৰ, আমি ওপৰলৈ ব্লেংখাই কৰিছোঁ। সেইখিনি দেখি মানুহখিনি গ'ল, ৰাস্তাটো ব্লক হৈ গৈছিলে। তাৰপিছত আহি আমি ৰাস্তাও খুলিলোঁ, মানুহখিনিও দাবী ধমকি দি পেলাই পঠোৱা হ'ল। এতিয়া বৰ্তমান পৰিস্থিতি শান্ত, আমি এতিয়া সেই মেইন যিজন একো তেওঁক ট্ৰেক কৰিবৰ কাৰণে লাগে। দেখা পাইছোঁ যে সিহঁতে কয় এইটো ঘটনাৰ পিছতে কিন্তু দুটা কমিউনিটিৰ মাজত এটা ক্লেশ সৃষ্টি হৈছে, এই ক্ষেত্ৰত আপোনালোকে আৰক্ষীৰ ফালৰ পৰা কিবা ব্যৱস্থা গ্ৰহণ কৰিব লাগে? আমি এইটো সূক্ষ্মভাৱে অবজাৰ্ভ কৰি আছোঁ যাতে তেনেকুৱা একো নহওক। আমি ভিতৰুৱাকৈও খবৰ ৰাখিছোঁ আৰু আমাৰ আগুৰি কমিটি বা যিখিনি আমাৰ চ'ৰ্চ আছে, বিডিবি মানুহ আছে, আমি তেওঁলোকৰ লগত লিয়াজ কৰি আছোঁ। আমি আশা ৰাখিছোঁ এইটোত মানে বিশেষ ডেভেলপ হ'ব নালাগে। বাকী আপোনালোকৰ পৰা সহায় বিচাৰিম, আপোনালোকৰ ওপৰতো বহুত ডিপেণ্ড কৰে, ভাল খবৰ এটা গ'লে ভাল কথা হয়, সাংস্কৃতিক কথা। ঠিক আছে।